হেল্ল' এভৰিৱান, কি খবৰ? নিশ্চয় আপোনালোকৰ সকলোৰে ভাল। মই ময়ূৰীয়ে ময়ূৰপংখী চেনেলৰ আন এটা ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজলৈ আহিছোঁ আৰু সেই ভিডিঅ'টোত আপোনালোকক দেখুৱাম কি কি আছে, আপোনালোকে সকলোখিনি চাব। আজি শিশু দিৱস। শিশু দিৱস উপলক্ষে এখন সুন্দৰ নাট কৰা হৈছিলে। সেই নাটকখন কৰা হৈছিলে আমাৰ দেউতাক আৰু ছোৱালীৰ স্কুলত। গতিকে নাটকখন আপোনালোকৰ মাজলৈ মই দিম বুলি ভাবিলোঁ আৰু সেই নাটকখনত কি কি আছে সকলোখিনি আপোনালোকে চাব। চাই পেলাই শেষত আপোনালোকে জনাব। আহক এতিয়া সেই নাটখনৰ মাজত সোমাই যাওঁ আৰু নাটখন উপলক্ষে। এয়া স্কুলৰ শিশু দিৱস উপলক্ষে এজন স্কুলৰ ছাত্ৰক সভাপতিৰ সন্মান দিয়া হৈছে। নমস্কাৰ, মোৰ নাম অনুৰাজ কাকী, মই সপ্তমান শ্ৰেণী ছাত্ৰ। খুলি যাব।